যেতিয়া লোকে বিজেপি দলৰ ভিতৰত হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া থাকে আমাৰ উপকার হব। যোৱা লোকসভা নির্বাচন অসমৰ ভিতৰত এটা ডাঙৰ ৰাজনৈতিক পৰিৱৰ্তন আনিছে আমি সকলে বুজি পাইছোঁ, আৰু সেই কাৰণে বহুত মানুহে এতিয়া কংগ্ৰেছ দলটোক যোগদান কৰিবলৈ বিচাৰিছে, আৰু সেই কাৰণে মই কৈছোঁ যে আমি যোৱা নির্বাচনৰ পিছত বহি যাব নালাগে, আমি সেমিফাইনেল হিচাপে এতিয়াও কাম কৰিব লাগে, আৰু যদি অসমৰ ৰাইজৰ আশীৰ্বাদ থাকে তো যিদৰে আমি সেমিফাইনেল খেলটো জিকিলোঁ আমি অহা ফাইনেল খেলো জিকিবলৈ গৈ আছোঁ। আৰু বিশেষকৈ আজি শোণিতপুৰ জিলাৰ ভিতৰত আমি আহিছোঁ, আমাৰ উদ্দেশ্য থাকিব যে শোণিতপুৰ জিলা 5টা বিধানসভা সমষ্টিত আমাক জয়লাভ কৰিব লাগিব, ইয়াৰ স্ক'ৰটো শোণিতপুৰ জিলাৰ স্ক'ৰটো 5-0 হ'ব লাগিব। কাৰণ যেতিয়ালৈকে বিজেপি দলৰ ভিতৰত হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া থাকে আমাৰ উপকাৰ হ'ব, তেওঁ মুখ্যমন্ত্ৰী হিচাপে থাকক বা যেনে থাকক আমাক উপকাৰ হ'ব, যিহেতু তেওঁ য'তে যায় বিসম্বাদৰ বেমাৰী তাতে লৈ যায়, আৰু তেওঁ য'তে যায় কংগ্ৰেছৰ পৰা কিছু সন্দেহজনক মানুহবোৰ লৈ যায়, যেতিয়ালৈকে তেওঁ বাহিৰত আছে কংগ্ৰেছ সুস্থ হৈ থাকিব, কংগ্ৰেছৰ ভিতৰত নিকাহ মানুহ থাকিব, আৰু সেইটোৱে আমি বিচাৰোঁ। যেতিয়ালৈকে আমাৰ নিৰ্বাচন আহিব, যেতিয়ালৈকে আমাৰ নিৰ্বাচন শেষ নহয়, মুখ্যমন্ত্ৰী মহোদয় জিহাদ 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 কৈ তেওঁক অসমৰ ৰাইজৰ পৰা বিদায় দিব, যিহেতু অসমৰ ৰাইজে তেখেতক মুখ্যমন্ত্ৰী বিভিন্ন ধৰণৰ অযুক্তিহীন কথা ক'বলৈ দিয়া নাই, তেওঁলোকে কংগ্ৰেছৰ খবৰ পায় কিন্তু আলফা কোড 25টা ঠাইত বম ৰাখিছে সেইটো খবৰ পোৱা নাই, তেওঁলোকক আমি দিছোঁ গুৱাহাটী উন্নয়ন কৰিবলৈ তেওঁ প্ৰয়াত তৰুণ গগৈদেৱৰ নাম লৈ এটা বিশেষ ইউনিভাৰ্চিটিৰ নাম লৈ, তো যুক্তিহীন তৰ্কহীন কথা কোৱাৰ বাবে আমি তেখেতক মুখ্যমন্ত্ৰী পাতা নাই, তেখেতে আমাৰ ওপৰত স্মাৰ্ট মিটাৰ লগাই যে অন্যায় অত্যাচাৰ কৰিছে তাৰ বাবে মুখ্যমন্ত্ৰী পাতা নাই, তেখেতে আমাৰ মাজত বিভাজনৰ বিষ যে সৃষ্টি কৰিবলৈ বিচাৰিছে তাৰ কাৰণে মুখ্যমন্ত্ৰী আমি পাতা নাই, তো সেইকাৰণে তেওঁ যেতিয়ালৈকে বিদায় নিদিয়ে তেতিয়ালৈকে জিহাদ জিহাদ কৰি থাকিব, আৰু আমি অসমৰ ৰাইজৰ মাজত সোমাই চৰকাৰী স্কুল যে উন্নত হ'ব লাগে, শিক্ষকসকল টেট শিক্ষকসকল ভেঞ্চাৰ শিক্ষকসকলৰ দৰমা যে সলভ নিয়মীকৰণ হ'ব লাগে, লগতে আমাৰ আশা কৰ্মী আংগনবাদী কৰ্মীসকলৰ দৰমা যে বৃদ্ধি হ'ব লাগে, আমি তেখেতৰ হৈ আমি মাত মাতি যাম।